দেৰ মাহেও ৰহস্যৰ উৰ্ণ পৰিল ঢকুৱাখনাৰ সুনীল গগৈ কাণ্ডৰ। আজিলৈকে সন্ধান নাই সুনীল গগৈ। আজি পুনৰ সুনীল গগৈৰ পত্নী পুত্ৰ আৰু ভতিজাকক লৈ গোগামুখ আৰু ধেমাজিৰ বিভিন্ন স্থানত অভিযান চলাইছে CID দলে। CID এছ পি অমৃত ভূঞাৰ নেতৃত্বত এটা দলে ঢকুৱাখনাত বাহৰ পাতি চলাই আছে তদন্ত। দেশৰ প্ৰথম শ্ৰেণীৰ ফৰেনচিক বিশেষজ্ঞ কেশৱ কুমাৰে শুকুৰবাৰে ঘটনাস্থলীত উপস্থিত হৈ নমুনা সংগ্ৰহ কৰি আৰম্ভ কৰিছে পৰীক্ষা নিৰীক্ষা। সুনীল গগৈ হত্যাকাণ্ডৰ ৰহস্যৰ উৰ এতিয়ালৈকে পৰা নাই। উল্লেখ্য যে ডেৰ মাহে সন্ধানহীন হৈ আছে ঢকুৱাখনাৰ ঠিকাদাৰ সুনীল গগৈ। একজনৰ পৰা সন্ধানহীন হৈ আছে সুনীল গগৈ। একজনক সুনীল গগৈৰ ঘৰৰ চৌহদত উদ্ধাৰ হৈছিল জাহাংগীৰৰ মুণ্ডহীন মৃতদেহ। প্ৰথম অৱস্থাত সুনীল গগৈৰ মৃতদেহ বুলি পৰিয়ালে কৰিছিল শেষকৃত্য। পিছত DNA পৰীক্ষাত সুনীল গগৈৰ হৈ ৰাজমিস্ত্ৰী হিচাপে থকা জাহাংগীৰ হুছেইনৰ মৃতদেহ বুলি চিনাক্ত হৈছিল। ঘটনাৰ দিনৰ পৰাই সন্ধান নাছিল সুনীল গগৈৰ। আৰু সুনীল গগৈৰ সন্দৰ্ভত সোধা পোছা কৰাৰ বাবে আৰক্ষীয়ে ঢকুৱাখনা থানাত দৈনিক জেৰা কৰিছিল সুনীল গগৈৰ পত্নী পুষ্পা গগৈ, পুত্ৰ সৌৰভ গগৈ আৰু ভতিজাক জয়ন্ত গগৈ। কিন্তু আৰক্ষীয়ে সুনীল গগৈৰ সন্দৰ্ভত কোনো ক্লু উলিয়াবলৈ সক্ষম হোৱা নাছিল। আৰক্ষীয়ে সুনীল গগৈক মূল অভিযুক্ত সজাই পলাতক ঘোষণা কৰিছিল। আনকি সুনীল গগৈৰ সন্ধান দেউতালৈ পুৰস্কাৰো ঘোষণা কৰিছিল আৰক্ষীয়ে। অৱশেষত ঘটনাৰ ক্লু উলিওৱাত আৰক্ষী ব্যৰ্থ হোৱাত DGPৰ নিৰ্দেশ সুনীল গগৈ কাণ্ডৰ তদন্ত CIDক অৰ্পণ কৰা হ'ব। CIDয়েও সুনীল গগৈৰ পত্নী পুত্ৰৰ লগতে ঘটনাৰ তদন্ত চলাই আছিল, সুনীল গগৈ জীয়াই থকাৰ তথ্য প্ৰদান কৰিছিল। সুনীল গগৈ হত্যাকাণ্ডৰ ন তথ্য এতিয়া ফাদিল হোৱাৰ বিপৰীতে এই যি সমগ্ৰ ঘটনা অধিক ৰহস্যখন হোৱা পৰিলক্ষিত হৈছে। আমি পোনপটীয়াকৈ সঞ্জীৱ লাহনৰ ওচৰলৈ যাব বিচাৰিম। সঞ্জীৱ লাহন, পুনৰবাৰ সুনীল গগৈৰ পত্নী পুত্ৰ ভতিজাকক জেৰা কৰা হৈছে বুলি জানিব পৰা গৈছে, কিবা তথ্য উদ্ধাৰ হৈছে নেকি? চাওক পূবালী, প্ৰথম কথা যে আঠাইছ জুনত যেতিয়া অসম আৰক্ষীয়ে ঢকুৱাখানা সাপতীয়াৰ সেই নৃশংস হত্যাকাণ্ডটোৰ দায়িত্ব CIDক অৰ্পণ কৰিছিলে, তেতিয়াৰ পৰা CIDয়ে লখিমপুৰৰ ঢকুৱাখানাত বাহৰ পাতি ইতিমধ্যে তেওঁলোকে তদন্ত প্ৰক্ৰিয়া চলাই আছে আৰু কেইবাবাৰো একাধিকবাৰ সুনীল গগৈ পৰিয়ালৰ সুনীল গগৈ পত্নী পুষ্পা গগৈ, পুত্ৰ সৌৰভ গগৈ আৰু ভতিজাক জয়ন্ত গগৈ সোধপোছ কৰিছে। ঠিক একো উত্তৰ কিন্তু এতিয়ালৈকে ওলোৱা নাই। অসম আৰক্ষীয়ে যেনেদৰে সোধপোছ কৰিছিলে, ঠিক তেনেদৰে সোধপোছ কৰি আছে আৰু উত্তৰ একেখিনিয়ে পাইছে। আমি বহুবাৰ সুনীল গগৈ পৰিয়ালৰ লগত যোগাযোগ কৰিছোঁ বা তেওঁলোকৰ লগত কথা পাতিবলৈ যত্ন কৰি আৰক্ষীয়ে CIDয়েনো কি কি তেওঁলোকক সুধিছে তদন্তৰ নামত সেইখিনি আমি সুধিবলৈ যত্ন কৰিছিলোঁ। তেতিয়া আমি এটাই উত্তৰ পাইছিলোঁ যে আৰক্ষীয়ে যিটো প্ৰশ্ন প্ৰথমৰ পৰাই সুধি আছে এতিয়াও CIDয়ে সেই প্ৰশ্নটোৱে সুধি আছে। আৰু শেহতীয়াকৈ আজি ৰাতিপুৱা আপুনি ইতিমধ্যে উল্লেখ কৰিছে যে দেশৰ প্ৰথম শ্ৰেণীৰ যিগৰাকী ফৰেনচিক বিশেষজ্ঞ ডক্টৰ কেশৱ কুমাৰ আৰু ডক্টৰ আশা শ্ৰীবাস্তৱে ইতিমধ্যে যোৱাকালি নমুনা সংগ্ৰহ কৰিছে ঢকুৱাখানা সাপতীয়া নাহৰণি চুকৰ সেই চুমনিখনৰ পৰা, যি স্থানত নেকি মুণ্ডহীন অৰ্ধদগ্ধ মৃতদেহ পোৱা গৈছিল, সেই স্থানৰ পৰা পুনৰ নমুনা সংগ্ৰহ কৰিছে আৰু আকৌ পৰীক্ষা নিৰীক্ষা আৰম্ভ কৰিছে। ইতিমধ্যে পূবালি এটা কথা কওঁ যে যোৱা চাৰি জুনত যেতিয়া কেশৱ কুমাৰে আহি দ্বিতীয়বাৰৰ বাবে নমুনা সংগ্ৰহ কৰিছিলে সেই স্থানৰ পৰা, তাৰপিছতে যোৱা সোতৰ জুনত এটা কথা ঘোষণা কৰা হৈছিল যে মৃতদেহটো আশংকা কৰাৰ দৰে সুনীল গগৈ নহয়, সেইটো আছিলে জাহাংগীৰ হুছেইনৰ। তাৰপিছত আকৌ কি কাৰণে কালি নমুনা সংগ্ৰহ কৰিবলগীয়া হ'ল বা কি তথ্য থাকি গ'ল সেইটো এটা ৰহস্য বিষয়। আৰু ডাঙৰ কথা যে প্ৰথমৰ পৰা এতিয়ালৈকে CIDয়ে হওক বা আৰক্ষীয়ে হওক তদন্তৰ নামত যিখিনি কৰি আছে ঠিক একেখিনিকে যেন পুনৰাবৃত্তি কৰি আছে। কোনো ধৰণৰ তথ্য পোহৰলৈ অহা নাই, সুনীল গগৈ সম্ভেদ পোৱা নাই, ছিন্নমুণ্ডৰ কোনো সম্ভেদ পোৱা নাই, আৰক্ষীয়ে একেখিনিকে কৰি আছে, CIDয়েও ঠিক তদ্ৰূপ ধৰণে তেওঁলোকে ফাইল পত্ৰ ইত্যাদি সামৰাকে ধৰি বিভিন্ন স্থানত তদন্ত চলাইছে বা সুনীল গগৈ পৰিয়ালক সোধপোছ কৰিছে, এতিয়ালৈকে কিন্তু কোনো উত্তৰ উলিয়াব পৰা নাই। আৰু আমি এটা কথা বাৰম্বাৰ প্ৰথমৰ পৰা এতিয়ালৈকে কৈ থাকিব বিচাৰিছোঁ যে আৰক্ষীয়ে কিয় এটা দিশেৰে তদন্ত প্ৰক্ৰিয়া আগুৱাই নি আছে। বিভিন্নজনে, স্থানীয় লোক আছে, সুনীল গগৈ পৰিয়ালৰ লোক আছে বা এই ঘটনাটোৰ লগত জয়ন্ত গোস্বামী নামৰ এজন অভিযন্তা জড়িত থকাৰ কথা সকলোৱে কৈ আছে। এই দিশত কিন্তু আৰক্ষীয়ে দেখা পোৱা যায় কোনো ধৰণৰ তদন্ত প্ৰক্ৰিয়া আগবঢ়োৱা নাই বা কোনো ধৰণৰ এজন লোককে সোধপোছ কৰা নাই। কেৱল এটা কথাতে আৰক্ষী আৰু CIDয়ে এটা কথাতে লাগি আছে যে সুনীল গগৈ
গগৈ হয় জাহাঙ্গীৰক হত্যা কৰি সুনীল গগৈ পলাতক অৱস্থাত আছে সুনীল গগৈকে বিচাৰ সুচাৰ কৰি আছে আৰু সুনীল গগৈক আৰক্ষীয়ে যে বিচাৰি উলিয়াব নোৱাৰে সেইটো এক প্ৰকাৰৰ ইতিমধ্যে আজি যোৱা পঞ্চল্লিছটা দিনত ইতিমধ্যে আমি যিটো দেখিছোঁ তাৰ ওপৰত ক'ব পাৰি যে অনাগত সময়ত যে সুনীল গগৈক আৰক্ষী বা চি আই ডিয়ে বিচাৰি উলিয়াই আনি পৰিয়ালৰ সন্মুখত যে থিয় কৰিব পাৰিব সেইটো এই মুহূৰ্তত আমি একাষাৰে পাৰিব বুলি কৈ দিব নোৱাৰোঁ কাৰণ পঞ্চল্লিছটা দিনে আৰক্ষী চি আই ডিৰ যি সফলতা তাৰ ফলাফল শূন্য আমি কোনো ধৰণৰ দেখা নাই কিন্তু এই তদন্তটো এই সমগ্ৰ যি জঘন্য জঘন্য ঘটনা সংঘটিত হ'ল নিশংক হত্যাকাণ্ড সংঘটিত হ'ল এই ঘটনাটো যে তদন্ত প্ৰক্ৰিয়া অন্য দিশেৰে নিয়া হ'লে আৰু ন ন তথ্য ওলালেহেঁতেন চাগে আৰু এই ঘটনাটোৰ লগত জড়িত বহুকেইজন হয়তো জালত পৰিলেহেঁতেন চাগে সেই কথাটো কিন্তু সকলোৱে অনুমান কৰি আছে মাত্ৰ সেই দিশলৈ চকু নিদিয়ে চি আই ডি বা আৰক্ষীয়ে আৰু পূবালি শেহতীয়া কথাটো হ'ল আজি পুৱাৰ ভাগত সুনীল গগৈ পুত্ৰ সৌৰভ গগৈ আৰু ভতিজাক জয়ন্ত গগৈক চি আই ডিয়ে এখন গাড়ীত উঠাই ধেমাজিৰ বিভিন্ন স্থানত তেওঁলোকক লৈ যাব আৰু ঢকুৱাখানাৰে বুটিকুৰাকে ধৰি বিভিন্ন স্থানলৈ আৰু গোগামুখলৈ লৈ যাব আৰু তদন্ত কিছু তদন্ত চলাব বুলি আমি জানিব পাৰিছোঁ আৰু যিহেতু চি আই ডি তদন্ত কোনো গম নাপায় ক'ত কেতিয়া কি কৰে পিছতহে আমি গম পাম কিন্তু আজিৰ দিনটোৰ এই খবৰটো হ'ল যে পুৱাৰ ভাগতে সুনীল গগৈ পুত্ৰ সৌৰভ গগৈ আৰু ভতিজাক জয়ন্ত গগৈক এখন গাড়ীত উঠাই চি আই ডিয়ে তদন্ত অব্যাহত জনাইছো আজিৰ দিনটোৰ শেহতীয়া তথ্য দিয়াৰ বাবে সুনীল গগৈ ঘটনা সন্দৰ্ভত চৰম নিৰাপত্তাহীন হৈ পৰিছে মহানগৰীক মহিলা যুৱতীৰ ডিঙিৰ পৰা ইটোৰ পাছত সিটো চেইন চুৰিৰ ঘটনা সংঘটিত হৈছে মহানগৰীৰ প্ৰগতি পথত পুনৰ চেইন চুৰিৰ ঘটনা সংঘটিত হৈছে এইবাৰ এগৰাকী মহিলাৰ ডিঙিৰ পৰা চেইন কাঢ়ি নিলে দুৰ্বৃত্তই বাইকত অহা দুই দুৰ্বৃত্তই কাঢ়ি নিলে চেইন চি চি টিভিত বন্দী হৈছে চেইন চুৰিৰ সমগ্ৰ ঘটনা এটা প্ৰগতি পথ আৰু সেই প্ৰগতি পথটোৰে এগৰাকী মহিলা গৈ আছিল তেনে সময়তে বাইক এখন পাৰ হৈ গৈছে মহিলাগৰাকীৰ ওচৰেৰে আৰু বাইকৰ পৰা নামি যিজন আৰোহী আছিল সেই আৰোহীজনে মহিলাগৰাকীৰ চেইনডাল টান মাৰি দৌৰি আহি এনেদৰে বাইকত উঠি পলায়ন কৰা দৃশ্য দেখিবলৈ পোৱা গৈছে এই চি চি টিভি কেমেৰাত এতিয়া মুঠেই নিৰাপদ নহয় মহানগৰীত কোনো যুৱতী মহিলাই নিৰাপদ নহয় বুলি ক'ব লাগিব কাৰণ প্ৰায়ে সংঘটিত হৈ আহিছে এই চেইন চুৰিৰ ঘটনা কিন্তু তাৰ পাছত আৰক্ষীয়ে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ সক্ষম হোৱা নাই মহানগৰীৰ হাতীগাঁও আৰক্ষীৰ জালত পৰিছে বাইক চোৰৰ বৃহৎ গেং গোৱালপাৰা আৰু মেঘালয়ৰ কেইবাটাও চোৰক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে আৰক্ষীয়ে ধৃত চোৰকেইটা গোৱালপাৰাৰ মহমুদুল হুছেইন ফুলচান আলী ৰাহুল আলী লগতে মেঘালয়ৰ বিজয় চাংমা টেংচাৰাং চাংমা শ্বহীদুল ইছলাম নামৰ চোৰক কৰায়ত্ব কৰিছে বুলি জানিব পৰা গৈছে আৰু এই চোৰৰ গেংটোৱে মহানগৰীত বাইক চুৰি কৰি মেঘালয় হৈ বাংলাদেশত বিক্ৰী কৰি আহিছিল অৱশেষত বাইক চুৰি কৰা এই গেংটো পৰিছে আৰক্ষীৰ জালত পুনৰ সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ উভতিছো বাতৰিৰ মাজলৈ ৰাজ্যৰ আভ্যন্তৰীণ জল পৰিবহণ বিভাগত হঠাৎ বাঢ়িছে কৰ্মচাৰী গুৱাহাটীৰ মধ্যম খণ্ড পাৰঘাটত ভৰি পৰিছে কৰ্মচাৰীৰে প্ৰায় দহৰ পৰা বাৰজন কৰ্মচাৰীয়ে ডিউটি কৰি থাকে দুয়োপাৰৰ প্ৰতিটো ঘাটত কিন্তু ক'ৰ পৰা ইমান কৰ্মচাৰী ওলাল নিউজ এইটিনৰ চৰজমিন তদন্তত পোহৰলৈ আহিছে ভয়ংকৰ তথ্য একোটা পাৰঘাটত থাকে ৪০জনতকৈ অধিক কৰ্মচাৰী আৰু তাৰ পাছতো খালী হৈ থাকে কাৰ্যালয় মাত্ৰ দহৰ পৰা বাৰজন কৰ্মচাৰীয়ে পালন কৰি আহিছে দায়িত্ব জানিব পৰা মতে বহু সংখ্যক কৰ্মচাৰীয়ে চহীটো কৰিবলৈ আহে আৰু পুনৰ গুচি যায় ডিউটি নকৰাকৈ শেহতীয়াকৈ পাৰঘাট বন্ধ হৈ থকাত চাকৰি যোৱাৰ ভয়ত পাৰঘাটলৈ আহিল সকলো কৰ্মচাৰী তেতিয়াহে উন্মোচিত হৈছে সকলো ৰহস্য এই সন্দৰ্ভত আমাৰ সাংবাদিক ৰন্তু বৈশ্যৰ এক প্ৰতিবেদন আছে আগবঢ়াইছো হয় আজি এটা বিশেষ খবৰ দেখাবলৈ ওলাইছো নিউজ এইটিনৰ দৰ্শকক যে আভ্যন্তৰীণ জল পৰিবহণ বিভাগত কিমান কৰ্মচাৰী আছে আৰু কিমানে তেওঁলোকে নিয়মীয়াকৈ কাম কৰে মই বৰ্তমান উপস্থিত আছো উত্তৰ গুৱাহাটী মধ্যম খণ্ড পাৰঘাটত আৰু আজিৰ দিনটোত যিহেতু ফেৰী চলাচল কৰা নাই কিন্তু আজি আটাইখিনি কৰ্মচাৰীকে আজি দেখিবলৈ পোৱা গৈছে এনেদৰে চাওক কিমানজন কৰ্মচাৰী আছে আৰু ইয়াৰ ঘাট ইনচাৰ্জৰ পৰা জানিব পৰা মতে 32জন কৰ্মচাৰী আছে কিন্তু ইয়াতে সদায় নিয়মীয়াকৈ আমি সদায় লগ পাওঁ প্ৰায় 10-12জন কৰ্মচাৰী আৰু তেওঁলোকে কেনেকৈ কি কৰি মেনেজ কৰি তেওঁলোকে উপস্থিতি দিয়ে আৰু তেওঁলোকে চাকৰি বৰ্তাই ৰাখিছে আৰু চৰকাৰৰ পৰা
দৰমহা তেওঁলোকে নিয়মীয়াকৈ পাই আছে। এয়া মধ্যভণ্ড পাৰিঘাটৰ পৰা দেখুৱাই আছো, এই যিকেইজন লোকে তাত পাৰিত কাম কৰি আছে এনেধৰণৰ দহজনমান কৰ্মচাৰীয়ে ঘাটত কাম কৰে আৰু মধ্যভণ্ড ঘাটৰ উত্তৰ পাৰে আছে 32 জন কৰ্মচাৰী আৰু ঠিক একে অনুপাতত আছে গুৱাহাটীৰ ফালেও। কিন্তু মই উত্তৰ গুৱাহাটীৰ ফালৰ পৰা দেখুৱাই আছো এয়া আচলতে আজিৰ দিনটোত আটাইখিনি কৰ্মচাৰীৰ উপস্থিতি আছে যিহেতু জাহাজ বন্ধ আছে আৰু যিকোনো মুহূৰ্তত আচলতে উদ্যোগন কৰ্তৃপক্ষই কিবা শাস্তিমূলক ব্যৱস্থা লোৱাৰ ভয়ত তেওঁলোকে এনেদৰে আজি সকলোৱে উপস্থিত হৈছে। কিন্তু তেওঁলোকৰ মুখবিলাক প্ৰায়ৰে মুখবিলাক কিন্তু নিয়মীয়াকৈ দেখা নাপাওঁ, য'ত কেইজনমানহে আমি নিয়মীয়াকৈ দেখা পাওঁ আৰু আমাৰ সমূহত কেমেৰাৰ সন্মুখত তেওঁলোকে মিছা মাতিছে। আচলতে ক'ত কেনেদৰে মেনেজ কৰি তেওঁলোকে উপস্থিতি দিয়ে সেয়া এটা বিচাৰ্যৰ বিষয়। আমি কিছু আগলৈ যাম, ইয়াত ফাট ইনচাৰ্জ আছে, তেওঁৰ পৰা পোনে পোনে জানিম আভ্যন্তৰীণ জল পৰিবহণ বিভাগত কেনেদৰে মিছা কথা কৈ দৰমহা খাই আছে বহু কৰ্মচাৰীয়ে, কাক কেনেদৰে মেনেজ কৰে এই কথাটো আমি সময়ে সময়ে নিউজ পঢ়ি আছো আৰু আজি পোনে পোনে আপুনি ঘাট ইনচাৰ্জ হয় কওক, আপোনাৰ নাম কি বাৰু? মই প্ৰসন্ন। হয়, আপোনাৰ ঘাটত কিমানজন উত্তৰ পাৰে কৰ্মচাৰী? দুইটা মানে আগবেলা পিছবেলা মিলি 32 জন আছে। আৰু যিখিনি প্ৰথম আহে ৰাতিপুৱা আহে, ৰাতিপুৱা কৰ্মচাৰী খিনি পুৰা আহে, কিছুমানৰ লিভ থাকে, কিছুমানৰ ধৰি লওক আপোনাৰ ৰেষ্ট থাকে, এটা সপ্তাহত ৰেষ্ট থাকে, গতিকে গোটেইখিনি কৰ্মচাৰী মোৰ তাত আহি আছে। হয়, এইকেইদিনা অলপ বন্ধৰ খেলি মেলি হৈছে, মই যথেষ্ট কৈছো এইকেইদিনা আপোনাৰ খেলি মেলি হৈছে, কাৰণ কিছুমানৰ পানী উঠিছে বুলি কৈছে, কিছুমানে আপোনাৰ দুজনমানৰ মেডিকেল আছে, এনেকুৱা এটা খেলি মেলি হৈছে। কিন্তু এনেই মোৰ যেতিয়া ঘাট চলি থাকিব এইটো কৰ্মচাৰী আহে আৰু ইমান ধুনীয়াকৈ ঘাটটো কেনেকৈ চলিব নহ'লে? কৰ্মচাৰী নাহিলে আপোনাক আমি নিয়মীয়াকৈ লগ পাওঁ ঘাটত, সেই ঘাটত সদায় কথা পাতোঁ বা বাইক লওঁ আপোনাক। কিন্তু যিসমূহ কৰ্মচাৰী এই নতুন মুখ বহু দেখিছোঁ আমি, সেইসমূহ মুখ আজিৰ দিনটোত দেখা পাইছোঁ কিন্তু প্ৰায়ে দেখা নাপাওঁ। এইটো আমাৰ ঘাট চলি থাকিব টাইমত এই কৰ্মচাৰীখিনি গোটেই আহে, আমাৰ ঘাট যেতিয়া চলি থাকে মোৰ কৰ্মচাৰীখিনি গোটেই আহে। কাৰোবাৰ মই আগেয়ে কৈছোঁ কাৰোবাৰ ৰেচ আছে, কাৰোবাৰ লিভ আছে, কৰ্মচাৰী নাহাকা কোনো ইয়াত নাথাকে। আমাৰ কৰ্মচাৰীৰ কাৰণে মই আবেদন কৰিছোঁহে, মোৰ ইতিমধ্যে বুকিঙৰ যিটো ষ্টাফ সেই ষ্টাফ নাই, মই কৰিছোঁহে, গতিকে এইটো কিছুমান জেঠীৰ ষ্টাফ, গতিকে দুইটা ষ্টাফ একেলগে যোৱাৰ কাৰণে আমাৰ অলপ কৰ্মচাৰী বেছি দেখা পাইছে। উভতিছোঁ বাতৰিৰ মাজলৈ। এইবাৰ ভণ্ড বাবাই লুটিলে লাখ টকা, লুটিলে সোণৰ গহনা। ডিব্ৰুগড়ৰ ডিকম দাহৰতলী গ্ৰাণ্ড গাঁৱত সংঘটিত হৈছে এই ঘটনা। প্ৰদীপ বাল্মীকি নামৰ এজন লোকৰ ঘৰত চলালে লুটপাট, দুই ভণ্ড বাবাই লুটিলে বাল্মীকিৰ পত্নীক চলালে লুটপাট। চিচিটিভিত ইতিমধ্যে বন্দী হৈছে ভণ্ড বাবাই লুটপাট চলোৱা সমগ্ৰ দৃশ্য। ডিকম আৰক্ষী চকীত এজাহাৰ দাখিল কৰিছে ভুক্তভোগী পৰিয়ালটোৱে। তো কাপড়তো একোৱে নাই, মুঠি কেইটা আছিলে পাথৰৰ বা সেইখিনি। তাৰপিছত এজনী ৱাইফে আমাক খুলিলে লকাৰটো চাইছোঁ তো একো কোনো একো এটাও বস্তুৱে নাই চব। মই লগে লগে চালোঁ, দাদাক কৰোঁ, ডাঙৰ দাদাক এনেকৈ তেনেকৈ হ'ল ঘটনা, বাবাকেইটা আমাৰ লুটি ল'লে বোলে। কিমান টকা মূল্য আছিলে আপোনাৰ? মূল্য 3 লাখৰ ওপৰত আছিলে। কি কিনিছে? নেকলেছ আছিলে, মানুহজনীৰ নেকলেছ আছিলে আৰু মাংটিকা, আমাৰ মাথাত পিন্ধে মাংটিকা আছিলে, মোৰ এটা গলা এনেকুৱা চেইন আছিলে আৰু মানুহজনী ইয়াৰিং আছিলে আৰু এটা নজ ৰিং আছিলে। প্ৰলয়ং কৰি বানে দিশহাৰা কৰিলে বহু পৰিয়ালক। শুকুৰবাৰে তিয়কৰ 1 নম্বৰ কাৱৈমাৰী গাঁৱত বানত মৃত্যু 13 মহীয়া শিশুৰ। মাতৃৰ বুকুৰ উম লৈ শুই থকা শিশুটি কেতিয়া চাংঘৰৰ পৰা তলৰ পানীত পৰিল গমেই নাপালে অসহায় মাতৃয়ে। মাতৃৰ বুকু উদং কৰি গুচি যোৱা শিশুটিৰ মৃত্যুৰ ঘটনা এতিয়া সকলোকে শোকাকুল কৰি তুলিছে। বিগত 15 দিনে অঞ্চলটোৰ বানাক্ৰান্ত লোকে গৰু ছাগলীৰ সৈতে একেলগে সহাৱস্থান কৰি আহিছে। এতিয়াও বহু পৰিয়ালৰ চাঙৰ তলত একঁকাল পৰ্যন্ত পানী। ঘৰত সম্পদ বুলিবলৈ একোৱেই নাই, সকলো কালৰূপী বানে উটুৱাই নিলে। কিন্তু এইসকল লোকৰ খবৰ ল'বলৈ এতিয়া কোনো নাই। এসাঁজ খাই এসাঁজ লঘোণে থকা এইসকল বানাক্ৰান্তই চৰকাৰ প্ৰশাসনৰ বিৰুদ্ধে উজাৰিছে ক্ষোভ। এই সন্দৰ্ভত আমাৰ সাংবাদিক দিগন্ত হাজৰিকাই এক প্ৰতিবেদন যুগুতাইছে, আগবঢ়াইছে। 1 নং কাৱৈমাৰী গাঁওখনত যি আচলতে বানে যি বিভীষিকাৰ সৃষ্টি কৰিলে সেয়া বৰ্ণনাটিত মই একেবাৰে আৰম্ভণিতেই কৈছোঁ, বহু পৰিয়ালৰ ঘৰ বাৰী শেষ হৈ গৈছে, বহু পৰিয়ালে এতিয়াও মথাউৰিতেই আশ্ৰয় লৈ আছে আৰু তেওঁলোকে আচলতে এই বানে তেওঁলোকৰ যি আচলতে আশা ভৰসা, যি আচলতে কৃষি পথাৰৰ পৰা আৰম্ভ কৰি সকলো শেষ কৰি থৈ গৈছে আৰু কালিৰ দৰে যি আচলতে দুৰ্ভাগ্যজনক ঘটনা সেই ঘটনাও সংঘটিত হৈ গ'ল।
দেউতা কালি কিমান সময়ত ঘটনাটো সংঘটিত হৈছে? কালি প্ৰায় 2টামান বজাতে হৈছে, দিনৰ 2টামান বজাতে। এনেকুৱা দৌৰাটো মানে পানীত পৰিলে আৰু তাৰপিছত এই ইয়াত গোটেই গাঁওখন বিচৰা বিচৰি কৰিছে, দেখা নাই ল'ৰাটো কেনি গ'ল, ইঘৰ ইঘৰ সুধিছে মাকে। তাৰপিছত কোনোবাই কোনোবাই ক'লে যে পানীত চোৱাচোন, পানীত চোৱা চাঙৰ তলতে পৰি ল'ৰাটো মৃত্যু খাবতি আছে। সময় হৈছে বাতৰিৰ পৰা বিদায় লোৱাৰ, কিন্তু তাৰ পূৰ্বে পুনৰবাৰ আগবঢ়াইছো নিউজ হেডলাইনছ।